এটা বিশেষ খবৰলৈ আহিছোঁ মই দীপাংকৰে। মঞ্চত ভাষণ দি আছিল বিজেপি বিধায়ক জিতু গোস্বামীয়ে। তেনেতে শুনিলে আজান। আজান শুনাৰ লগে লগেই ভাষণ বন্ধ কৰি দিলে জিতু গোস্বামীয়ে। কিছু সময়ৰ বাবে ভাষণ ৰখাই দিলে জিতু গোস্বামীয়ে, বিজেপি বিধায়ক জিতু গোস্বামীয়ে। এই কৰ্মই এতিয়া চৰ্চা লাভ কৰিছে। আমি জনাইছোঁ এই মুহূৰ্তৰ এটা বিশেষ খবৰ। আজান শুনাৰ লগে লগে ভাষণ ৰখাই দিলে বিধায়ক জিতু গোস্বামী। আজান শেষ নোহোৱা পৰ্যন্ত মাইক্ৰফোন হাতত লৈ ৰৈ থাকিল বিধায়ক জিতু গোস্বামী। যমুনামুখত চলি আছিল বিজেপিৰ এখন সভা। যমুনামুখত এখন সভা চলি আছিল। কামপুৰ মণ্ডল কাৰ্যালয় উদ্বোধনী অনুষ্ঠানত ভাষণৰ মাজতে শুনা পাইছিল আজানৰ ধ্বনি। আজান শুনাৰ লগে লগে ভাষণ বন্ধ কৰি দিলে বিধায়ক জিতু গোস্বামী। মছজিদত আজান শেষ হোৱাৰ পাছতে পুনৰ আৰম্ভ কৰিলে ভাষণ। আৰু জিতু গোস্বামীৰ এই কৰ্মক এতিয়া সকলোৱে প্ৰশংসা কৰিছে। আজান শুনাৰ লগে লগে জিতু গোস্বামীয়ে ৰখাই দিলে ভাষণ আৰু সকলোৰে এতিয়া প্ৰশংসাৰ পাত্ৰ হৈছে জিতু গোস্বামী। সকলোৱে কৈছে এয়াই ভাৰত, এয়াই আমাৰ অসম। কোনো প্ৰকৃত অসমীয়াই, কোনো প্ৰকৃত ভাৰতীয়ই আন ধৰ্মক ঘৃণা নকৰে, আন ধৰ্মক অসন্মান নকৰে, এয়াই তাৰ প্ৰমাণ। এয়া চাওক, ভাষণ দি আছে আৰু হঠাতে শুনা গৈছে আজান। হ'ব পাৰ্টি মণ্ডল অফিচ এবাৰ যমুনামুখত হ'ব, তাৰ কাৰণে আমি কথা আৰম্ভ কৰিম। আমি এইবাৰ ব্ৰহ্মপুৰ সমষ্টিৰ ৰণডংকা অকণমান বনাইছোঁ। আমি এইবাৰ ব্ৰহ্মপুৰ সমষ্টিৰ ৰণডংকা আজান শুনাৰ লগে লগে ভাষণ ৰখাই দিলে ব্ৰহ্মপুৰ সমষ্টিৰ বিধায়ক, বিজেপি বিধায়ক জিতু গোস্বামী। যি সময়ত একাংশ নেতাই সাম্প্ৰদায়িক কথা বতৰা কৈ সমাজ কলুষিত কৰিছে, উচ্চতম ন্যায়ালয়ে মাত মাতিবলৈ বাধ্য হৈছে, ইমানেই ঘৃণাসূচক মন্তব্য বিয়পাই দিছে একাংশ। আৰু সেই সময়তে দেখা গৈছে এক অনন্য নিদৰ্শন। বিজেপি বিধায়ক তেওঁ ভাষণ দি আছিল, ভাষণ দি থকা অৱস্থাত আজানৰ শব্দ শুনা গ'ল। আজানৰ শব্দ শুনাৰ লগে লগে, আজানৰ ধ্বনি শুনাৰ লগে লগেই ভাষণ ৰখাই দিলে জিতু গোস্বামী। চাওক এই দৃশ্য। সকলোৱে প্ৰশংসা কৰিছে বিধায়ক জিতু গোস্বামী। মণ্ডল অফিচ এবাৰ যমুনামুখত হ'ব, তাৰ কাৰণে আমি কথা আৰম্ভ কৰিম। আমি এইবাৰ ব্ৰহ্মপুৰ সমষ্টিৰ ৰণডংকা অকণমান বনাইছোঁ। চলি আছিল এখন সভা যমুনামুখত। ভাষণ দি আছিল জিতু গোস্বামীয়ে, ব্ৰহ্মপুৰ সমষ্টিৰ বিজেপিৰ বিধায়ক জিতু গোস্বামীয়ে ভাষণ দি আছিল। তেনেতে শুনা গ'ল আজান। আজান শুনাৰ লগে লগেই ৰৈ দিলে, ভাষণ ৰখাই দিলে জিতু গোস্বামী। ইয়াৰ সম্প্ৰীতিৰ নিদৰ্শন দাঙি ধৰিলে বিধায়কগৰাকী। মণ্ডল অফিচ এবাৰ যমুনামুখত হ'ব, তাৰ কাৰণে আমি কথা আৰম্ভ কৰিম। আমি এইবাৰ ব্ৰহ্মপুৰ সমষ্টিৰ ৰণডংকা অকণমান বনাইছোঁ। আমি
Thank you.